সো হেল্ল' গাইজ, কি খবৰ বুলি সুধিলেও চাগে ভুল হ'ব, কাৰণ যোৱা ছমাহ ধৰি আমি ভুগি থকা শুনি থকা কৰোণা ভাইৰাছৰ আতংকৰ কথা আপোনালোক সকলোৱে জানেই। আকৌ এতিয়া ৰিচেণ্টলি বহুত দিনৰ পৰা অসমৰ যথেষ্ট অঞ্চলত হোৱা বানপানীৰ প্ৰকোপেও বানাক্ৰান্ত লোকসকলক অশান্তিৰ সৃষ্টি কৰি আহিছে। ভগৱানলৈ এটাই মাথো প্ৰাৰ্থনা, সোনকালে যেন সকলোবোৰ আতংক সমস্যা কমি যায় আৰু লাহে লাহে। এতিয়া মই আপোনালোকক এইকেইদিন ছ'চিয়েল মিডিয়াত খুব ভাইৰেল হৈ থকা এটা ভিডিঅ' দেখুৱাম, য'ত এটা বানাক্ৰান্ত অঞ্চলত এজন বাইক আৰোহী যুৱকে সাঁকোৰ ওপৰেদি যাওঁতে পানীত পৰি যায়। লাকিলি যুৱকজনে মৃত্যুৰ মুখৰ পৰা বাচি গ'ল, কিন্তু যুৱকজনক মই ক'ব বিচাৰোঁ যে তেনেকুৱা পৰিস্থিতিত বেলেগ বাট বিচাৰিব, নহ'লে বাইকখন ঘৰতে থৈ আহিব, কাৰণ আপোনাৰ জীৱনটোতকৈ বেছি প্ৰয়োজনীয় আপুনি বাইকত যোৱাটো নহয়। এনেকৈ নিজৰ জীৱনটোক লৈ খেলা নকৰিব, সদায় আপোনাক ভাগ্যই আৰু পৰিস্থিতিয়ে লগ নিদিয়ে। পিছে এই ক্ষেত্ৰত আপোনালোকৰ কি মতামত আছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এতিয়া আহিছোঁ নেক্সট নিউজলৈ। দীপ্তি ডেকাই নিজৰ দেউতাকক লিভাৰ দান কৰাৰ কথা হয়তো নিশ্চয় আপোনালোক সকলোৱে জানেই চাগে। নজনা কোনোবাই সবিশেষ জানিব বিচাৰিলে মোৰ আগৰে এই ভিডিঅ'টো চাই ল'ব, গম পাই যাব। চ' এতিয়া কথা হ'ল কি, ৰিচেণ্টলি মই ফেচবুকত এটা পষ্ট পাইছিলোঁ, যিটো পষ্টৰ পৰা জানিব পৰা মতে এজন পুত্ৰই নিজৰ মাকক মাৰি ৰাস্তাত বগৰাই থৈ কৈছে যে মই মোৰ মাক মাৰোঁ, কিবা কৰোঁ, মোৰ পাৰ্চনেল মেটাৰ। এফালে দীপ্তি ডেকাই নিজৰ দেউতাকক লিভাৰ দান কৰাৰ খবৰ পাই আনফালে এনেকুৱা এটা বিপৰীত খবৰ পাই যথেষ্ট মনটো বেয়া লাগিছিল। সেইকাৰণে মই আপোনালোকৰ লগত এই পষ্টটো শ্বেয়াৰ কৰিলোঁ। এতিয়া আহক পষ্টত দিয়া ভিডিঅ' ক্লিপছ কেইটা চাই লওঁ। কথাটো শুন না, মৰিব মোৰ ঘৰত, মৰিব মোৰ ঘৰত, কাজিয়া বা তোমাৰ তো ডিষ্টার্ব হোৱা নাই, এটা কথা কওঁ, নিজৰ মোক কৈ আছো, মোৰ ঘৰত মাক মই মাৰোঁ ইয়াক কি কৰোঁ, মোক মাৰে ইয়াক নকৰোঁ, ঠিক আছে, কথাটো শুনি ল'লো, সেইটো মোৰ ঘৰৰ মেটাৰ। নাই নাই, ৰাজ্যৰ মানুহটো, মোৰ ছাইডৰ মানুহটো কোনো চোৱা নাই, এটা কথা কথাটো শুন না, কথাটো আগে শুনি লো না, নাই নাই শুনো, কথা হৈছে তই এতিয়া ভিডিঅ' কৰিছি, ইয়াৰ বাবুৱে কৈছে, যি কৰিছে বা যোনে বা কৰিছে, কৰাৰ পাছত মোক তে ক'ব লাগে, মোক ক'ব লাগে, আচ্ছা ঠিক আছে, ৰ'ব তুমি ৰ'বা, মাৰ লগত কথা পাতি আছো, এতিয়া ভিডিঅ' ৰেকৰ্ডিং তুমি কৈ দিছা যে মই কৰিছো, ল'ৰা কৰা তুমি কৰা একেই কথা হ'ল, ঠিক আছে, এতিয়া যদি সি এতিয়া মাক কিবা হৈ গেলে, এতিয়াতো আশ-পড়োশৰ মানুহটো চোৱা নাই, তুমিতো দূৰত আছা নহয়, দূৰত হ'ব, পষ্টটোত এটা স্ক্ৰীনশ্বটো দিয়া হৈছিল, যিটো স্ক্ৰীনশ্বটত এই ঘটনাটোৰ কথা বিৱৰি কোৱা হৈছে। আপোনালোকে যদি ভালদৰে জানিব বিচাৰে তেন্তে ভিডিঅ'টো পজ কৰি পঢ়ি ল'ব। স্ক্ৰীনশ্বটটোৰ পৰা জানিব পৰা মতে বৃদ্ধাগৰাকীৰ লগত প্ৰায় এনেকুৱা হৈ থাকে, পেঞ্চনৰ টকাকেইটা পোৱাৰ লগে লগে পুতেক আৰু বোৱাৰীয়েকে মিলি মাকৰ এনেকুৱা অৱস্থা কৰে। মই এটাই কথা ক'ব বিচাৰোঁ, যি ল'ৰা ছোৱালীয়ে মাক দেউতাকক সন্মান দিব নাজানে, এনে অত্যাচাৰ কৰে, তেনেকুৱাবোৰে জীৱনত কেতিয়াও সুখী হ'ব নোৱাৰে। এই ক্ষেত্ৰত আপোনালোকে কি ক'ব বিচাৰে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এতিয়া আহিছোঁ নেক্সট নিউজলৈ। বাঘজানৰ অগ্নিকাণ্ডৰ কথাটো আপোনালোক সকলোৱে জানেই। চ' এতিয়া বহুত দিনৰ পিছত এটা ভাল খবৰ পোৱা গৈছে যে সম্পূৰ্ণ 30 দিনৰ পিছত, যথেষ্ট চেষ্টাৰ পিছত, বাঘজানৰ জুইকুৰা বৰ্তমান নিয়ন্ত্ৰণ কৰিব পৰা গৈছে। অল ইণ্ডিয়া আৰু ইয়াৰ লগতে জড়িত সকলোলৈ ধন্যবাদ জাচিছোঁ। কিন্তু এটা কথা ক'ব বিচাৰোঁ যে তেল গেছ ওলাই থাকোঁতে যদি ভালদৰে কিবা ব্যৱস্থা লোৱা হ'লে হয়তো আমি দুজন অইলৰ কৰ্মচাৰী নেহেৰুৱালোহেঁতেন, আৰু বাঘজান অঞ্চলৰ ৰাইজৰ লগতে জীৱকুলৰো ইমান ক্ষতি নহ'লহেঁতেন চাগে। মই মোৰ পইণ্ট অফ ভিউটো দিলোঁ, আৰু আপোনালোকৰ মতামত কি এই ক্ষেত্ৰত কমেণ্ট কৰি জনাই দিব। চ' গাইজ, আজিলৈ ইমানেই। আপোনালোকৰ যদি এই ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰি জনাই দিব আৰু অলপ শ্বেয়াৰ কৰি দিব, আৰু এনেধৰণৰ ছ'চিয়েল মিডিয়া ৰিলেটেড নিউজ আপডেটবোৰ পাই থাকিবলৈ অসম ছ'চিয়েল মিডিয়া চেনেলটো সাবস্ক্রাইব কৰি বেল আইকন টিপি অল কৰি ল'ব। থেংক ইউ। কথা কাগজতে সপোন বিলাক ৰাখিম, মিছা চাল মাৰি নিদিওঁ নিজক ফাঁকি যে পতাকা।